কলগছিয়াতে বেকিনৰ গড়া খহনিয়া বেকিনৰ গড়া খহনিয়া প্ৰতিৰোধৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰিছে স্থানীয় লোকসকলে বিধায়ক সাংসদে খহনিয়াগ্ৰস্তৰ খবৰ নুৰৰ অভিযোগ উত্থাপন কৰিছে খহনিয়া প্ৰতিৰোধ কৰিবলে চৰকাৰলৈ কাটৰ আহ্বান নৈৰ বুকুত জাহ গৈছে হাজাৰ হাজাৰ বিঘা কৃষি ভূমি আৰু দুমাহৰ ভিতৰতে শতাধিক পৰিয়ালৰ ঘৰ মাটি জাহ গৈছে নৈৰ বুকুত আৰু সৰ্বস্ব হেৰুৱাই এতিয়া চিন্তিত হৈ পৰিছে গাঁওবাসী বৰপেটা জিলাৰ নৱগঠিত মন্দিয়া বিধানসভা সমষ্টিৰ চিকনি গাঁও পঞ্চায়তৰ অন্তৰ্গত হাওৰাচৰা পাথাৰ গাঁৱৰ বেকী নৈৰ পাৰত বিধ্বংসী খহনীয়া প্ৰতিৰোধৰ দাবীত ৰাইজে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু বেকী নৈৰ খহনীয়াৰ ফলত অঞ্চলটোত হাজাৰ হাজাৰ বিঘা খেতি পথাৰ নৈৰ বুকুত জাহ যোৱাৰ লগতে বিগত দুমাহৰ ভিতৰত শতাধিক পৰিয়ালে ঘৰ মাটি হেৰুৱাব লগা হৈছে আৰু সৰ্বস্ব হেৰুৱাই এতিয়া চিন্তিত হৈ পৰিছে গাঁওবাসী বিগত সময়ছোৱাত বেকী নৈৰ কোবাল খুঁটি উটুৱাই নিয়া প্ৰায় শতাধিক পৰিয়াল অঘৰী হৈ পৰিছে লগতে সহস্ৰাধিক বিঘা কৃষিভূমি নৈৰ বুকুত জাহ যোৱাৰ পিছতো স্থানীয় সাংসদ আব্দুল খালেক আৰু বিধায়ক ডক্টৰ হাফিজ ৰফিকুল ইছলামে খবৰ লবলৈ আহৰি নোপোৱাত ক্ষোভিত হৈ পৰিছে স্থানীয় লোকসকল সেয়ে বেকী নৈৰ পাৰত ভুক্তভোগী ৰাইজে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে আৰু ভুক্তভোগী ৰাইজে গৰাখহনীয়া প্ৰতিৰোধ কৰিবলৈ এখন কমিটি গঠন কৰে আৰু চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষৰ সুদৃষ্টিও কামনা কৰিছে আৰু শীঘ্ৰে বেকী নৈৰ গৰাখহনীয়া প্ৰতিৰোধ কৰি নৈপৰীয়া ৰাইজৰ জীৱন ৰক্ষা কৰিবলৈ কাটৰভাৱে আহ্বান জনাইছে এইসকল ভুক্তভোগী ৰাইজে গৰাখহনীয়া সকলোতে হয় কিন্তু বিশেষকৈ আমাৰ আমাৰ চাউৰাচৰা গাঁও পাথাৰ এই অঞ্চলত আমাৰ চিকনি গাঁও পঞ্চায়তৰ চলমাৰিও আছে চিকনিও আছে কিন্তু এই অঞ্চলত বিশেষকৈ কোনো প্ৰতিনিধি আমি দেখা নাপাওঁ গতিকে আজি এই প্ৰতিবাদী স্থলৰ পৰা আমি অসম চৰকাৰৰ মন্ত্ৰী মাননীয় পীযুষ হাজৰিকা ডাঙৰীয়া আমাৰ লোকেল সাংসদ বৰপাটাৰ সাংসদ মহোদয়ক স্থানীয় বিধায়ক হাফিজ ৰফিকুল ইছলাম ডাঙৰীয়াক মই এই প্ৰতিবাদী স্থলীত অহাৰ কাৰণে মই অনুৰোধ জনাইছোঁ এইকাৰণে জনাইছোঁ বিগত আপোনালোকে দুই তিনিমাহ আগতো আপোনালোকে হয়তো আহিছিলেই এইখিনি ঠাইত ইয়াৰ পৰা ধৰক কমচে কম এক কিলোমিটাৰমান দূৰত আছিল কিন্তু দূৰত থকাৰ পিছত কণ্টিনিউ আছিলে যে এনেকুৱা এটা দিন নাই যে আমাৰ তিনিটাৰ পৰা চাৰিটা গড় গড়াখনেত উঠি উঠাই লৈ যায় আমাৰ সদায় গতিকে তেওঁলোকে আমাৰ কি অৱস্থা কি দুৰ্দশা আমাৰ খেতি মাটিৰ অৱস্থা নাই সকলো বানে উঠাই লৈছে গড়াখনিয়ে ইতিমধ্যে আপোনালোকে গম পাইছে যে এজন সৰু কণমানী বাচ্চা যে দহ বছৰ তেওঁৰ বয়স হৈছিল ইতিমধ্যে তেওঁ এই গড়াখনিয়াৰ কবলত পৰি তেওঁ মৃত্যু কাবলৈ আঁকুলি ল'ব লগা হৈছিল গতিকে আমি আক্ষেপেৰে আজিৰ এই হোৱাৰ জৰিয়তে আমাৰ যিখিনি বিষয়ববী আছে যে আমাৰ চক্ৰ বিষয়া হওক আমাৰ এম এল এ মহোদয় হওক এম পি মহোদয় হওক আমাৰ মন্ত্ৰী মহোদয় হওক অতি সোনকালে যাতে এই অঞ্চলৰ ভ্ৰমণ কৰি যাতে ইয়াৰ স্থায়ী এটা সমাধান